Hello guys, good morning. Welcome back to my YouTube channel. আজি মই আকৌ আপোনালোকলৈ নতুন ভিডিও এটা লৈ আহিলোঁ। আজি মই বনাম গাহৰি মাংস আৰু বাহৰ গা। যেতিয়া মই ভিডিওটো ষ্টাৰ্ট কৰোঁ আপোনালোকে চাই থাকক। জলকীয়া আৰু পিয়াজটো অকণমান সময় ভাজি লম অলপ ৰঙা পৰি যোৱাকৈ এতিয়া মই ইয়াত দিছোঁ গাহৰি মাংসখিনি এতিয়া মই ইয়াত দিম নিমখ হালধি আপোনালোকে নিমখ আৰু হালধি নিজৰ সোৱাদ অনুযায়ী দিব এতিয়া মাংসখিনি 5 মিনিটমান এনেকৈ ভাজি লওঁ এতিয়া মই ইয়াত দিছোঁ আলু গোটেইখিনি 5 মিনিটমান ভাজি ল'ম এতিয়া মই ইয়াত দিম আদা নহৰুৰ পেষ্ট গোটেইখিনি আৰু 3-4 মিনিটমান ভাজি ল'ম এতিয়া মই ইয়াত দিম নৰসিংহ পাত এতিয়া মই ইয়াত দিম পানী এতিয়া আৰু 10 মিনিটমান উতলিব দিম এতিয়া মই ইয়াত দিম বাহৰ গাছখিনি মই মিক্সিত গুড়ি কৰি লৈছোঁ আৰু 10 মিনিটমান উতলিব দিম সবজিখিনি হৈ গৈছে এতিয়া মই ইয়াত দিম ধনিয়া পাত সবজিটো কেনেকুৱা হৈছে আপোনালোকে কমেন্ট কৰি জনাব আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেন্ট কৰিব আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কমেন্ট আৰু ছাবস্ক্ৰাইব কৰি দিব সকলোৱে আজিলৈ বাই বাই